Hello friends, good morning from Gangtok. So আজি আমি ওলাইছো এফালে যাবলে এই বিশ্ব কব ক'ত যাম যে গাইস আমি আজি যাম 10 পয়েন্ট যদি আপোনালোকে বুজি পোৱা নাই কি হয় মানে 10টা জায়গা যাম হেৰি গেংটকতে আছে 3 ঘন্টা লাগিব বুলি কৈছে এতিয়া কি হয় দুখন গাড়ী লৈছো কি হয় এতিয়া চাও বাকি চাই থাকক আপোনালোকে তো ই কলে চাই থাকক একো খোৱা নাই খাই লওঁগে ৰাতিপুৱা এতিয়া ৰাতিপুৱা মানে কেটা বেলিলে জানো কেটা বেলিলে বাৰু 10:30 বাজি গ'ল এতিয়া 11:05 হৈ গ'ল সো এতিয়া কিবা এটা খাই লওঁ তাৰপিছত যাব ওলাওঁ তাৰপৰা জেগাবোৰ দেখাই আছোঁ বাকীখিনি সো গাইছ এতিয়া গাড়ীত বহি ল'লোঁ এতিয়া আমি গৈ আছোঁ 7 পইণ্ট মানে 10 পইণ্ট যাম বুলি ভাবিছিলোঁ কিন্তু 10 পইণ্টলৈকে নাযাওঁ দেৰি হৈ যাব সো 7 পইণ্ট গৈ আছোঁ এতিয়া সো এতিয়া ভাল লাগিব আৰু ভিডিঅ'বোৰ চাই থাকিব মজা লাগিব ভিউটো পাব ৰখিব ভিউ পইণ্টবোৰ দেখাম অলপ তেতিয়ালৈকে চিনেমেটিক দুটামান চাই লওঁ আমি চাবলৈ গৈ আছোঁ মনেষ্ট্ৰি এটা বহুত ধুনীয়া মনেষ্ট্ৰি বোলে আৰু বহুত পুৰণা কৈছে তো চাওঁগৈ তাকে বোলো মজা লাগিব দেখিব পাৰিছে সোমাই গ'লোঁ মনেষ্ট্ৰিৰ ভিতৰত ইয়াতে পাৰ্কিং কৰিব তাৰপিছত এইফালে আছে ভিতৰত তো গাইছ এতিয়া পাই গ'লোহি আৰু মনেষ্ট্ৰিটোৰ ভিতৰত সোমাই যাওঁ তো গাইছ বহুত ধুনীয়া আছে মনেষ্ট্ৰিটো দেখাই আছোঁ চাওক Well, look at this, no? বহুত ধুনীয়া গাইছ দেখিছে ন চবফালে বহুত ভাল লাগিছে আৰু বহুত পুৰণা গৈছে এখন এইটো আৰু চাওকচোন গছখিনি কিমান ধুনীয়া লাগিছে দেখিছেনে এইখিনি বয়সখিনি আমাৰ So guys, finally মনেষ্ট্ৰিটোৰ ভিতৰত সোমাই আহিলোঁ আৰু বহুত ধুনীয়া মনেষ্ট্ৰিটো মই ক'ব নোৱাৰিছোঁ মানে চাব নেকি আপোনালোকে চাওক বহুত ধুনীয়া কৈছোঁ নহয় চিনেমেটিকটো চাই গম পাইছে কিমান ধুনীয়া ত' কেনেকুৱা ফিলিংছ ভাল লাগিছে ফাৰ্ষ্ট এইটো আমাৰ ফাৰ্ষ্ট পইণ্ট নহয় এইটো ছেকেণ্ড পইণ্ট ফাৰ্ষ্ট পইণ্টটো বন্ধ আছিলে ছেকেণ্ড পইণ্ট এইটো ঐ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে মজা বুজাওঁ A1 মই এতিয়া কেনেকুৱা লাগিছে মজা এইটো মই আজি মানে ভাল ফিল হৈছে এইটো ফাৰ্ষ্ট টাইম মোৰ এক্সপিৰিয়েঞ্চ ইয়াত মই শুনিছোঁ যি বিচাৰে মানে মানুহে মনৰ আশা পূৰণ হয় আৰু নেক্সট আকৌ আহিবলগীয়া হয় বুলি কৈছে চাওঁ কি হয় আগতে কেনেকুৱা লাগিছে এইটো মজা চ' গাইছ বহুত মজা লাগিছে বোলে ভাল লাগিছে চবেই কৈছে আৰু চিনেমেটিক কেইটামান চাই লওক এটা বহুত পুৰণা বুলি কৈছে এইটো চ' গাইছ মনেষ্ট্ৰিকেইটা এইকেইটা মাক কচম গাইছ মোৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ আৰু চবেই কৈছে ইয়াত মনৰ আশা পূৰণ হয় বুলি তাকে চাওঁ কিনো হয় ইয়াত বস্তুটো নেপাই চাগে এইবোৰ পেলাই চ' গাইছ এতিয়া মনেষ্ট্ৰিৰ পৰা ওলাই দিলোঁ আমি এতিয়া গৈ আছোঁ আমি কিবা গণেশ মন্দিৰ বুলি কৈছে তাকে যাওঁ চাই আহোঁগৈ আৰু এতিয়া আমি কিবা কি জেগাত আছোঁ ক'লে চানবাৰী অঁ বলো আগত বহি আছে চ' গাইছ এতিয়া গণেশ টেম্পললৈ আহিছোঁ अभी तक नहीं बोला समझे चल
খুলি যাব লাগিব So guys, এতিয়া আমি গণেশ মন্দিৰৰ পৰা ওলাই দিলোঁ আৰু এতিয়া ক'ত যাম যে দাদা? अभी उधर तासी व्यू पॉइंट तरफ তাচি বৰপুত্ৰ उधर तासी व्यू पॉइंट का तरफ এইফালে ভিউ পইণ্ট এটা আছে বহুত ধুনীয়া লাগিব বোলে চাই থাকক ভাল লাগিব আৰু এইফালে হোৱাইট কালাৰ যে এইটো আছে যে এইটো মৰা মানুহৰ কাৰণে লগায় আৰু যোনটো য়েল্ল' হয় সেইটো কি আছিলে য়েল্ল'টো কি যে ये लोग पूजा के पूजा के এইটো ঠাণ্ডাৰ কাৰণে পূজা বোলে আৰু এইটো ব্লু কালাৰটো কোনোবা বেলেগৰ পৰা আহিলেও লগায় সেনেকুৱা আছে আৰু ইয়াত দেৰি কাহিনী আৰু ভিউটো চব কিমান ধুনীয়া লাগিছে চালিয়া দেখিছে ন চ' গাইছ এতিয়া আমি ভিউ পইণ্ট এটাত আহিছোঁ তাচি ভিউ পইণ্ট বুলি কয় ভাল লাগিব জেগাডোখৰ চাই চ' ওপৰলৈ যাব লাগিব চাগে वो सीढ़ी से जाना है চিৰিছে না ঠিকে চ' ভাল লাগিব যাম এতিয়া ওপৰলৈ আমি লোক ভিউ পইণ্টত বহুত ভিৰ দেখিছোঁ গাইছ বহুত মানুহ আহে চাব পাৰিছে কিমান ভিৰ ওপৰত গৈ দেখা আছোঁ ওপৰত এইটোৱে তাচি ভিউ পইণ্টটো দেখিছেই বহুত মানুহ ভিৰ চবফালে আৰু এইখিনি আমাৰ লগৰখিনি ফটো চটো মাৰি আছে মই মাৰিম দেই এখন ভিউ পইণ্টটো ধুনীয়া আছে খালি চব ভিউটো পায় মানে পূৰা আপুনি নাযাওঁ আৰু ভাগৰ লাগিছে খোজকাঢ়ি এতিয়া আমি ইয়াৰ পৰা কি তাচি ভিউ পইণ্টৰ পৰা ওলাই দিছোঁ আৰু পিছলৈ বহিলোঁ এনাৰ্জি ড্ৰিংক খাই আছোঁ ঠাণ্ডাটো এনাৰ্জি ড্ৰিংক ইয়াত লাগিবই গাইছ নহ'লে কাম নিদিব আপোনাৰ মানে বডিটো জিতি হৈ থাকিব আৰু এতিয়া কোনফালে নিব আৰু আগত নেক্সট ভিউ পইণ্ট কি দেখাই চাওঁগৈ আৰু গাইছ ইয়াত বহুত ঠাণ্ডা লাগিছে বহুত ঠাণ্ডা কি ক'ম বহুত ঠাণ্ডা আপোনালোক যদি আহে ঠাণ্ডা মানে কাপোৰ চাপোৰ পিন্ধি আহিব আৰু ইয়াত যদি আহে ন পূৰা বহুত এক্সপ্ল'ৰ কৰিবলৈ জেগা আছে খালি পইচাটো ডাবল লৈ আহক মানে পূৰা বাই ডাবল কৰি লৈ আহক চ' গাইছ এতিয়া ৰুম আহিলোঁ গোটেইখন ভাগৰ লাগিছে চব শুই আছে মই ৰুমত আছোঁ আৰু ভিউটো চাওক সেইফালে বা ভাল লাগিব অলপ এবাৰ দেখাই দিওঁ চালিয়া লাগিছে ন আজি অলপ বতৰটো মুকলি কৰিছে নহ'লে কুঁৱলীয়ে পৰি থাকে চবফালে মানে ভাল লাগিছে ভিউটো চ' আজি ভিডিঅ'টো ইমানটোৱে আছিলে কিন্তু ৰাতি আকৌ লগ পাই আছোঁ এতিয়া নোলাওঁ আৰু ৰাতি আজি প্ৰগ্ৰেম আছে বোলে মেমজি মাৰ্গত চ' ভাল লাগিব চাই আৰু চবৰে মনবোৰ ডাউন গাইছ ভাগৰ লাগিছে বহুতৰ চবৰে লাচুঙৰ পৰা আহি এতিয়া গেংটকত আছোঁ বাকীখিনি ভিডিঅ' নেদেখালোঁ বাৰু আহোঁতেনো কি দেখাম দেখাইছিলোঁ যাওঁতে চ' এতিয়া গোটেইখিনি আমি গেংটকতে অলপ ঘূৰোঁ বুলি ওলাইছোঁ এইখিনি এম চি মাৰ্ক এইফালে চাহিল আছে এইফালে ঋতুৰাজ এইফালে বিশ্ব আৰু বাকীখিনি এইফালে ওলাই আছে সাজিক আছে এইখিনি এটি মহাবিদা এইফালে আফটাৰ আৰু এইফালে বজৰং চ' এতিয়া ইয়াৰ পৰা ওলাই লওঁ বাকীখিনি ৰাস্তাত লগ পাই আছোঁ আপোনাক লুক ড্ৰেছ চব চেঞ্জ কৰিলোঁ দেখিছে আৰু চবৰে লুক বেলেগ হৈ গ'ল এতিয়া নন ষ্টপ দুদিন তিনিদিন পিন্ধিলোগৈ আৰু আজি চেঞ্জ চব চ' হোটেলৰ পৰা ওলাই লৈছোঁ বাহিৰত লগ পাই আছোঁ আমি ওলাইছোঁ গোটেইখন মজা লাগিব আৰু আমি য'ত গৈ আছোঁ চাওক চাৰিয়া লাগিছে আৰু চবেই লুক একদম চেঞ্জ কৰি ল'লে আৰু ভাল লাগিব এতিয়া আৰু আমি য'ত আছোঁ হোটেলখন বহুত ভাল আমাৰ হোটেলখন আমি তলত আছোঁ বাৰু ওপৰত মানে আগতে ৰুম আমাক এতিয়া পেকেজ ল'লোঁ আমি সেই পেকেজতে এতিয়া ৰুম দিছে আৰু এতিয়া গেংটক টাউনত আছোঁ মানে এইখন লগৰখিনিৰ ফালে আৰু এইফালে এতিয়া আমি যাম এম জি মাৰ্ক চ' আগত গৈ লগ পাইছোঁ ডাইৰেক্ট এম জি মাৰ্কেটত দিব পাৰে একদম ঝাকাছ চবফালে বজাৰ চজাৰ কৰা নাই জাষ্ট ঘূৰি ফুৰিছোঁ ভাল লাগিছে গোটেইখন মানে একেলগতে ন বঢ়িয়া লাগিছে চবকে চাই মেলি আৰু ইমান দূৰত আহি একদম মানে লোকেলৰ নিচিনা ঘূৰি ফুৰিছোঁ ভাল লাগিছে আৰু মাৰ্কেটখন বহুত চফা আপোনালোকে দেখিছে মাৰ্কেটখন কিমান ধুনীয়া আৰু চফা চালিয়া মানে চব সেইকাৰণে ভাল লাগিছে ত' ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আৰু চ' গাইছ মাঙালে শ্বল এখন ল'লোঁ আৰু অলপ বজাৰ কৰি লওঁ তাৰপিছত গোটেইখন এবাৰ ওলাই দিম আৰু নেকি 6 5 4 3 2 1 হেপী নিউ ইয়াৰ চ' গাইছ আমি এতিয়া আজি হেপী নিউ ইয়াৰ মনালোঁ আৰু নতুন বছৰৰ শুভেচ্ছা থাকিল সকলোলৈ চ' একেলগতে আকৌ এবাৰ হেপী নিউ ইয়াৰ চ' ভাল লাগিলে ছিকিমৰ ট্ৰিপটো কেতিয়াও নাপাহৰোঁ এখেত লগ মানে কাকো নাপাহৰোঁ ভাল লাগিলে নে নাই সিহঁতক মুখৰ পৰা এবাৰ শুনি লওঁ কৰে আৰু ছিকিমত আহিলে কি কি জেগা চাব লাগে যে
য়ামথাং ভেলী য়েছ বাকী একো প্লেচ ঘূৰি লাভ নাই ইয়াত মানে চাবলগীয়া জেগা অকল বহুত আছে কিন্তু নৰ্থ ছিকিমত গ'লে ৰিক্স এটা হৈ যায় খালি দেই আগতে কৈ দিছোঁ চ' আজিলৈ ভিডিঅ'টো ইমানটোৱে আছিলে এতিয়া মই আজি নি নেকি হে আৰু কিবা কিবি ঐ কিবা এটা কয় দে না ভালকে চবকে খুব সৰুৰ পৰা লগ পাইছোঁ ইয়াক খুব জীৱনৰ কাল্পনিক জীৱনৰ ইয়াৰ লগত বহুত দুখ সমবায়ৰ লগত জড়িত হৈ আছিলে তথাপিও বহুত কষ্ট কৰিছে দেখিছোঁ ইমানতে কম যে নতুন বৰ্ষৰ লগতে সকলো ৰাইজৰ লগতে ইয়াৰ আশীৰ্বাদ দিয়ক মৰম দিয়ক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আগন্তুক দিনত যাতে সি আৰু আগবাঢ়ি যাওক তাৰ কামনা কৰিছোঁ থেংক ইউ ব্ৰাদাৰ আৰু মহাবিদা হেপী নিউ ইয়েৰ কম এইফালে কংকনৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক কংকনৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক য়েছ কংকনৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক চাহিল কুছ বলোগি লাইক আৰু কমেণ্টো কৰি দিব য়েছ আৰু বেল আইকনটো লগাব নাপাহৰিব য়েছ চ' আজিলৈ বাই বাই লগ পাই আছোঁ একেবাৰে ডিব্ৰুগড় এই বোলো বাই বাই